নমস্কাৰ গুড মৰ্ণিং মই পলাশ আপোনালোকে চাই আছে পলাশ চাম আজি যিহেতু মাৰ্চৰ এক তাৰিখ মই যোৱাকালি সাতাইছ তাৰিখ আছিল ফেব্ৰুৱাৰী আৰু সাতাইছ তাৰিখে অসম পুলিচৰ যি আমাৰ ফ'ৰ্থ গ্ৰেড ইণ্টাৰভিউ চলি আছে কুকমেনৰ গুৱাহাটী জালুকবাৰী এ পি আৰ ট্ৰেইনিং গ্ৰাউণ্ডত মানে গৈছিলোঁ যোৱা পৰহি কুকমেনৰ ইণ্টাৰভিউ থকাৰ বাবে মোৰ নাছিলে মোৰ মামা আছিলে মানে তো মামাক লৈ গৈছিলোঁ প্ৰায় আমি ৰাতি গৈছিলোঁ ৰাতি নাইট চোপাত মই তাৰ অলপমান পৰিৱেশটো অকণমান দেখাই দিছোঁ কেনেকুৱা হয় তেনেকৈ চাই থকা যিহেতু আমাৰ মধ্য অসম নগাঁও হয় ত' নগাঁও ৰহা ৰহাৰ পৰা যাব লাগিব গুৱাহাটী জালুকবাৰী যিহেতু নাইট চোপা আৰু প্ৰায় ৰাতি দুটা বজাত আমি নাইট চোপাতে উঠিলোঁ তাৰপৰা নাইট চোপাতে জাৰ্ণিটো কৰিলোঁ ৰাতি গোটেই ৰাতিটো তাৰপিছত প্ৰায় ৰাতিপুৱা ছটা বজাত পাই গৈছোঁ জালুকবাৰী মানে ৰাতি অহাৰ পৰা উঠিছিলোঁ তো দুটা বজাত পালোঁ ৰাতিপুৱা ছটা বজাত তো সোনকালে পাই গ'লোঁ যিহেতু নাইট চোপা ডাইৰেক্ট যায় আৰু লগতে ৰাতি পৰিৱেশটো এনেকুৱা হৈ আছিলে ত' চবফালে গাড়ী আৰু লগতে জালুকবাৰী এ পি আৰ ট্ৰেইনিং চেণ্টাৰ যিহেতু সাতটা বজাত ৰিপৰ্টিং টাইমো আছিলে ভাবিছিলোঁ লেট হ'ব নেকি ত' লেট নহ'লে বাৰু সময়মত পাই গ'লোঁ আৰু আহি পালোঁ আইচ বেটি আৰু আইচ বেটিৰ পৰিৱেশটো ধুনীয়াকৈ দেখাই থৈছোঁ আইচ বেটি কোনোবা আহি পাইছা গম পাইছা

তিনিশ টকা চল্লিছ টকা ভাড়া খানা যদি কোনোবা প্ৰথমবাৰৰ বাবে গুৱাহাটী অহাটো এইটো পৰিৱেশ পাবাই নিশ্চয় পাবা আৰু এই পৰিৱেশৰ পৰা অকণমান সাৱধান থাকিব কাৰণ গম পাইছে গুৱাহাটী বুলি ক'লে কেনেকুৱা এটা পৰিৱেশ ৰাতি নাই বজাত আহিলোঁ প্ৰায় দুটা বজাত নঙাৰ পৰা পাল হৈছোঁ জালুকবাৰী এতিয়া বৰ্তমান হৈছে চাহ চথা আজি কুপেনৰ ইণ্ডাৰভিউ জালুকবাৰী এ পি আৰ ট্ৰেইনিং চেণ্টাৰ তাৰ পৰিৱেশটো অকণমান দেখাব চেষ্টা কৰিম তো ইয়াতে জালুকবাৰী হেপিয়াৰ ট্ৰেইনিং চেণ্টাৰ কুকমেনৰ ইণ্টাৰভিউ টি পি ডি টেষ্ট আৰু পি এইচ চিৰ পৰিৱেশটো অকণমান দেখাব চেষ্টা কৰিলোঁ প্ৰায় সাত বজাৰ ৰিপ'ৰ্টিং টাইম আছিলে গ্ৰুপ ওৱান আৰু গ্ৰুপ টু এনেকৈ ভাগ ভাগ কৰি আছিলে আৰু লগতে ইয়াতে সকলোৱে শাৰী পাতি যিহেতু সাত বজাৰ পৰা ষ্টাৰ্ট হৈ গ'ল সোমাব দিছে আৰু প্ৰায় কেণ্ডিডেট পাঁচশ ক্লাছ হ'ব কেণ্ডিডেট আৰু যিকেই প্ৰশ্ন কি কি সুধিছে তাৰে অকণমান দুই তিনিজনক লগ কৰিলোঁ আৰু মোৰো চিনাকি ওলাই গ'ল মোৰ ভিডিঅ' চোৱা আৰু তাৰ ভিতৰত মানে বগাত টি চাৰ্ট আৰু কোলাপ পেণ্ট পিন্ধি গৈছে যিহেতু সাজ পোছাকো কিছুমান নম্বৰ দিয়া হয় খুব ভাল লগা যো মানে নৰ্মেল ড্ৰেছ পিন্ধি যাব লাগে আচলতে যিটো ভাই ভাত টিপ টি ড্ৰেছ দিবলৈ গ'লে আৰু মই ভিডিঅ' পৰিৱেশটো ইমান ভিডিঅ' কৰা নহ'ল কাৰণ এ পি আৰৰ ট্ৰেইনিং গ্ৰাউণ্ডত এইবিলাক এলাউ নাই মেইন বিষয়টো হ'ল প্ৰশ্ন কি কি সুধিলে যিটো আমাৰ ফৰ্টগেটৰ ইণ্টাৰভিউ জেগাত আৰু যিহেতু মই দিয়া নাছিলোঁ মোৰ মামাহে দিছিলে মই তাত মানে মামাক লৈ গৈছিলোঁ আৰু প্ৰথমে কওঁ তোমালোকক সেই সাতটা বজাত যিহেতু ৰিপৰ্টিং টাইম আছে তো সাতটা বজাত তোমালোকে যাবা তাত শাৰী পাতিবা তো গেটখন সাতটা বাজিলে অ'পেন কৰিব তাৰপৰা দহজন দহজনকৈ এনেকৈ কিবা বহী এখনত ছাইন মাৰিব দিছে কিবাকিবি চেক কৰি পেলাই আৰু তাৰপিছত সোমাই যাব দিছে আৰু তোমালোকে সেই সোমাই যাওঁতে প্ৰথমে তোমালোকক বহাব অকণমান টাইম বহালে তোমালোকৰ মেডিকেল টেষ্ট কৰিব মেডিকেলত সেই হাইট জুখিছে হাইটটো আৰু বডি চেচটো যুঁজিছে ল'ৰাসকলৰ আৰু ছোৱালী ইমান নাই ফিমেল ফিমেলৰ ইমান নাপালোঁ মই মোৰ সাতাইছ তাৰিখে আছিলে ফিমেলৰ প্ৰায় তিনিজনী গৈছে তিনিজনীক মানে কেণ্ডিডেট গৈছে ফিমেল আৰু আমাৰ মেল কেণ্ডিডেটখিনি ধুনীয়াকৈ বগা চাৰ্ট আৰু লগতে ক'লা পেণ্ট পিন্ধি গৈছে আৰু মানে ফৰ্মেল ফৰ্মেল ড্ৰেছ এযোৰ এনেকৈ পিন্ধিলে ভাল হয় আৰু বহুতে মানে বগা চাৰ্ট আৰু ক'লা পেণ্ট পিন্ধি গৈছে খেদিখন তাৰপিছত আমি যে মই যিহেতু গেটতে আছোঁ তো দেখা পাই আছোঁ মই ইমান ভিডিঅ' ফুটেজ লোৱা নাই কাৰণ এ পি আৰৰ কিছুমান চিক্ৰেট থাকে সেইকাৰণে ইমান মই ভিডিঅ' নকৰিলোঁ মানে ভিডিঅ'ৰ ভাগলৈ কিন্তু মই গেটতে মই ভিডিঅ' দুই তিনিটা ক্লিপ ল'লোঁ আৰু তাৰপিছতে তেওঁলোকক সোমাব দিলে সোমাই পেলাই তেওঁলোকৰ এই ডকুমেণ্ট ভেৰিফিকেশ্যন আৰু লগতে ডকুমেণ্ট তোমালোকৰ আপলোড কৰা যিবিলাক ডকুমেণ্ট চব জেৰক্স লৈ যাবা চব মানে জেৰক্স নোহোৱাৰ কাৰণে মানে দৌৰি ফুৰিছে ভিতৰত গৈছে এখন জেৰক্স নাই সেইখন জেৰক্স নাই আকৌ মানে দৌৰি ফুৰিছে এনেকৈ জেৰক্সৰ দোকান বিচাৰি ফুৰিছে ত' সেয়েহে জেৰক্সটো লৈ যাবা যদি যোনসকলৰ কুকমেনৰ ইণ্টাৰভিউ দিব যাবা বা চাফাই কৰ্মচাৰী ফুটগেটৰ খালী জেৰক্সটো লৈ যাবা ডিব্ৰুগড় পৰা আহিছে ডিব্ৰুগড় চাবুৱা আৰু লগতে যোৰহাট আৰু ইফালে বৰপেটা নলবাৰী তো এইকেইখন ঠাই কেণ্ডিডেট আছিলে সাতাইছ তাৰিখে মই লগ কৰিছোঁৱেই সিহঁতক ধুনীয়াকৈ কথা বতৰা পাতিছোঁ ফোন নম্বৰ লৈছে কণ্টেক্ট লৈছে আকৌ লগতে ভাল লাগিলে বহুত চিনাকি হ'লোঁ ত' যোৰহাট এইফালে ডিব্ৰুগড় লগতে ডিব্ৰুগড় চাবুৱা আৰু লগতে বৰপেটা নলবাৰী ত' বহুতখিনি মানে কেণ্ডিডেট মোৰ ভিডিঅ' চোৱা আৰু মোতকৈ ডাঙৰ হ'ব মই আৰু মোৰ বয়সো আছে সেনেকুৱা হ'ব লগ পাৰোঁ মানে লগ কৰি ভাল লাগিলে আৰু লগতে সিহঁতৰ প্ৰশ্ন সুধিছে যে মাছৰ বিষয়ে সুধিছে মাছৰ মাছটো কেনেকৈ ফ্ৰাই কৰিব লাগে আৰু মাছৰ লগত কি মানে টেঙা খাবনে ভাল হয় লগতে মিঠাতেলৰ কিছুমান নাম সুধিছে পাঁচবি মিঠাতেলৰ নাম সুধিছে এনেকৈ ধেৰ সুধিছে কিবাকিবি আৰু লগতে মোৰ মামাক সেই ভাত মানে সাতাইছজন মানুহক কেনেকৈ মানে সাতাইছজন মানুহক কিমান কেজি চাউল লাগিব ভাত বনাবলৈ চব্জি কিমান কেজি লাগিব তাৰপিছত আকৌ এইয়া তোমালোকৰ সেই মিঠাতেলৰ ল পাঁচ বি মিঠাতেলৰ নাম আৰু লগতে তোমালোকৰ যিটো চবজি চবজি কি কি এনেকৈ বহুতখিনি প্ৰশ্ন সুধিছে আৰু যোনকেইজনী মানে ফিমেল কেণ্ডিডেট আছিলে ত' ফিমেল কেণ্ডিডেটসকলক মানে সুধিছে যে বিহু কেইটা অসমীয়া বিহু কেইটা তো বিহু তিনিটা মোৰ মানে যোনজনী ফিমেল কেণ্ডিডেট আছিলে তাই হ'ল বঙালী নে কিবা এনেকুৱা এটা হোৱা আছিলে ত' লগ পালোঁ মানে কিবাকিবি বিহুৰ কথাই সুধিছে বুলি কৈছে আৰু মানে যোনখিনি গ্ৰেজুৱেট আছিলে ত' মানে বি এ শেষ কৰা কেণ্ডিডেটো গৈছিলে তেওঁলোকৰ যিহেতু এইটো এইট পাছ আৰু ক্লাছ টেন পাছৰ চাকৰিহে তো সেইটো কাৰণে গ্ৰেজুৱেট প্ৰায় সাতজন আঠজনমান গৈছিলে কেণ্ডিডেট সিদিনা এনেকুৱা কেঞ্চেল কৰি দিলে তেওঁলোকক ধুনীয়াকৈ বুজাই পেলাই ক'লে যে আমাৰ এইটো অনলি ক্লাছ এইট পাছৰ আৰু লগতে যিহেতু গেট ফ'ৰ চাকৰি যাৰ যাৰ হাইটটো নাই বা মানে মেডিকেলত যি যি প্ৰব্লেম হয় ত' সিহঁতক মানে ৰিজেক্ট কৰিছে ত' সেইকাৰণে তো কলাশ হচা মিউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা তেতিয়া এই ধৰণৰ চাকৰি খবৰ বাতৰি পাঠ দিবা